প্ৰথমতেই এনেকৈ লুক্লাৰ বাবে বা সাজৰ বাবে তাৰ দৰৱখিনি খুন্দি পেলাই গুড়ি কৰি লোৱা হয় তাৰপাছত যিখিনি ভাত ইয়াৰ বাবে প্ৰস্তুত কৰা হৈছে সেই ভাতখিনি ধুনীয়াকৈ ঠাণ্ডা হ'বলৈ দি তাৰপাছত ধুনীয়াকৈ মিলোৱা হয় তাৰপাছত এই যেতিয়া এই ঔষধখিনি যেতিয়া গুড়ি হ'ব গুড়ি হোৱাৰ পাছত ধুনীয়াকৈ ভাতৰ ওপৰত এনেদৰে দি পেলাই ভাতৰ লগত মিলোৱা হয় তাৰ পাছত মাজে মাজে অলপ পানী দি পেলাই কি কৰা হয় এই বস্তুখিনি যাতে ভাতৰ মাজত ভালকৈ সোমাই যাব পাৰে তাৰ ব্যৱস্থা কৰা হয় তাৰপাছত আপোনালোকে চাই থাকক কেনেকৈ এইটো এটা চিম্পুল প্ৰচেছত এই বস্তুটো তৈয়াৰ কৰিব পাৰি এয়া বনাই আছে ধুনীয়াকৈ মিলাই আছে তাৰপাছত কলপাত কাটি থৈছোঁ এয়া পানী মিলাইছে কলপাত কাটি থৈছোঁ তাৰপাছত কলপাত পাৰি পেলাই তাৰ ওপৰত ধুনীয়াকৈ দি আমি ঠিক কৰিম বস্তুটো কলপাত এনেকৈ পাৰি লোৱা হয় তলত ডলা বা কিবা ডাঙৰ ধৰি লওক বস্তা দিয়া হয় আজিকালি আগতে ডলা দিছিলে বা ডলা যাৰ ঘৰত আছিল ডলাই দিয়া হ'ব সাধাৰণতে ডলা হ'লে ভাল কিন্তু যিহেতু ইয়াত ডলা নাই গতিকে তলত বস্তাই দিয়া হৈছে এই এনেকৈ দিয়া হ'ল তাৰপাছত ধুনীয়াকৈ এই বস্তুখিনি বহল কৰি দিম এনেকৈ মেলি দিয়া হ'ব মেলি দিয়াৰ লগে লগে ধুনীয়াকৈ চাৰিওফালে সমানকৈ দি পেলাই ওপৰত অলপ পানী দিম পানী দি অলপ চব চপীয়া কৰিম তাৰপিছত বাকী অলপ গুড়ি ঔষধ আছে এই যিটো সাজ পানীৰ সেইটো এনেকৈ দি দিয়া হয় তাৰপাছত ওপৰত আকৌ কলপাতে ঢাকি দি পোক পৰুৱা একো সোমাব নোৱাৰাকৈ আমি কোনোবা এটা ঘৰৰে ঠাইত বিচনাৰ তলত বা ক'ৰবাত এনেকৈ ওপৰত দাঙি ধোৱা হয় এয়া চব আৰু এই গোটেই প্ৰচেছটো হ'বলৈ গৰম দিনত এসপ্তাহমান লাগে ঠাণ্ডাৰ দিনত কিন্তু বেছি দিন লাগে এইটো প্ৰস্তুত হ'বলৈ এইটো আমাৰ বহুত পুৰণা দিনীয়া অসমৰ প্ৰায়ভাগ যিবিলাক ট্ৰাইবেল জনগোষ্ঠী আছে বা বিভিন্ন জনগোষ্ঠী আছে বিভিন্ন জনগোষ্ঠীয়ে নিজৰ পৰম্পৰাগত কিছুমান কামত এই বস্তুটো ব্যৱহাৰ কৰে দৈনিক কিছুমানে খায়ো কিছুমানে উৎসৱ পাৰ্বণ অথবা ঘৰৰ সকাম নিকামত এইটো ব্যৱহাৰ কৰে আজিকালি এই যিটো ৰাইচ বিয়েৰ এই ৰাইচ বিয়েৰটো বটলতো কিছুমানে বজাৰত উলিয়াই দিছে কিন্তু আমি যিটো ট্ৰেডিশ্যনেলি যেনেকৈ বনোৱা হয় ঠিক তেনেকুৱা নহয় এতিয়া এসপ্তাহৰ পাছত আমি কি কৰিম আমি তিনি চাৰিদিনৰ পাছত এইখিনি কোনোবা এটা বাল্টি নতুবা পাত্ৰলৈ আমি লৈ যাম আৰু তাতে ঢাক মাৰি থৈ দিম এইটো আমি দুদিন ৰাখিম ভালকৈ দুদিন ৰখাৰ পাছত যেতিয়াৰ পৰা গোন্ধ ওলাব অলপ অলপ ৰস ওলাব এই গোটেই বস্তুখিনি নি পেলাই ভাল এটা পাত্ৰত আমি ৰাখি থ'ম আৰু সাতদিনত ই খাব পৰা হ'ব ধুনীয়াকৈ বিচনাৰ তলত এনেকৈ থৈ দিয়া হয় আৰু চাৰি পাঁচদিন এসপ্তাহৰ ভিতৰত এই লোকলাও বা আমি অসমীয়া ৰবি বুলি কওঁ সেইটো প্ৰস্তুত হয়